아지욱 프레마세 동우할 헤헛 범서부덧 대원로케 꾸알더레 프로티슈루티레 반디버 파리자노 프렘 토마르물 구폰 부자부지리 이엑 어프라카키토 부른지 머라 머레 너둔 지원 아해 Unlimited GB Bukur Space Khali Thakhe Bhular Juye Dahe Pura Khurirat Pura Mon Ami Cancer Rugi Tar Pasato Okhanta Urmi Mala Heota Compromiser Hindurere Anka हृदय खन केवल मातुन हृदय नहय हृदय खन अनडिलीटेबल डॉक्यूमेंट्स सर एखन हार्ड ड्राइव हाहाकारर जौवन नाले शांत अजस्र लहरर प्रशांत सागर क्लांत जुन नाय तरानी नाय आकाश चिंता क्लिष्ट তুমি আহিছিলা নতুন জীবন দিছিলা তুমি গুচি গলা নতুন জীবন দি গলা আচলতে তুমি অহা যোৱাটো ছাঁ পোহৰৰ খেলা এই খেলাকে খেলিবলৈ আহিলো মই গান্ধী বস্তিৰ পৰা টংলা টংলাৰ পৰা দুলিয়াজান দুলিয়াজানৰ পৰা নলবাৰী নলবাৰীৰ পৰা জয়পুৰ কলিকতা গুজৰাট শ্বিলং গুৱাহাটী পথৰুঘাট মই প্ৰেমত তিতিলো মই প্ৰেমত শুকালো আমি প্ৰেমত জুৰুলি জুপুৰি হলো মোৰ উশাহ তোমাৰ নিশ্বাস আমি ইজনে সিজনৰ গাত জনাত সানিলো চহৰখন চহৰ হৈ নাথাকিল তোমাৰ মোৰ চহৰখন তোমাৰ মোৰ অলি গলিবোৰ আমাৰ বুৰঞ্জী হ'ল আমাৰ গোপন বুজাবুজিৰ বুৰঞ্জী তথাপিও জীৱন আছে জীৱন আছে মানে বুকুত সাগৰ আছে সাগৰৰ অশান্ত উৰ্ণিমালা আছে সেমেকা হলেও এজুৰি চকু আছে দিগন্তত হেৰাই যোৱা উন্মাদনা আছে